দাগ লাগিছে খানাপাড়াত এই দাগ অবৈধ বেহা আৰু অপকৰ্মৰ আজিৰ তাৰিখত গুৱাহাটীৰ অপৰাধৰ অন্যতম কেন্দ্ৰবিন্দু হৈ পৰিছে খানাপাড়া য'ত মুকলিকৈ চলে ড্ৰাগছ গাঞ্জা মদৰ বেপাৰ খানাপাড়াৰ মেঘালয়ৰ দিশৰ ৰাস্তাৰ কাষতো মুকলিকৈ দোকান খুলি বহে তীৰ খেলৰ এজেণ্ট এক কথাত জুৱা মদ ড্ৰাগছ গাঞ্জা কি নাই খানাপাড়াত তাতকৈও ভয়ংকৰ অভিযোগটো হৈছে দেহ ব্যৱসায়ৰ বাবে থিতাপি লবলৈ খানাপাড়াৰ ভিতৰুৱা অঞ্চলসমূহকেই নিৰ্বাচন কৰে বহিৰাজ্যৰ বহু যুৱতীয়ে সকলোতকৈ দুৰ্ভাগ্যজনক জেগাটো হৈছে এইটো খানাপাড়া আৰু হৈছে পল্টন বজাৰ ইয়াত মদ ড্ৰাগছ আৰু অবৈধ নাৰী ব্যৱসায় এই তিনিওটা আচলতে যি তিনিটা আমাৰ সমাজখন নষ্ট কৰে আমাৰ সমাজ ভাঙি চুৰমা কৰে আৰু নৱপ্ৰজন্মক বেয়া ফাললৈ ঠেলি দিয়ে ইয়াত ড্ৰাগছ চলে ভাং চলে তাৰপিছত নাৰী ব্যৱসায়টো ইয়াত এটা বেলেগ বেলেগ ষ্টেটৰ পৰা আহি ইয়াত ভাড়াঘৰ কৰি আছে এই এই বস্তু যদি আমাৰ চৰকাৰখনে অলপ সাৱধানে হেৰি নকৰে তেনেহ'লে ভৱিষ্যতে কিন্তু ইয়াৰ হেৰি আৰু বেছিলে বেয়া হ'ব আগৰ ঘটনাবোৰ এৰি শেহতীয়া দুটা ঘটনালৈ যদি চাই তেন্তে গম পোৱা যায় খানাপাড়াৰ নিৰাপত্তাৰ দিশটো কোনটো পৰ্যায়ত যোৱা অক্টোবৰ মাহৰ অঞ্জন নাথৰ হত্যাকাণ্ডৰ কথা হয়তো আপোনালোকৰ মনত আছে কিদৰে দুৰ্বৃত্তই বাইকেৰে আহি কইনা ধৰাত শূন্য দূৰত্বৰ পৰা গুলিয়াই থৈ গৈছিল অঞ্জন নাথক দেওবাৰেও দিনদুপৰতে খানাপাড়াৰ পৰা অপহৰণ কৰা হ'ল এটি শিশুক শিশুটি উদ্ধাৰৰ পাছত এতিয়াও অব্যাহত আছে তদন্ত দুখন ৰাজ্যৰ সীমামূৰীয়া এই ব্যস্ত অঞ্চলটোত নাথাকে আৰক্ষীৰ তালাচী ষ্ট্ৰীট লাইট চি চি কেমেৰাৰ অভাৱেও সুযোগ দিয়ে অপৰাধীক অসম আৰু মেঘালয় দুখন ৰাজ্যৰ সংযোগ ঘটিছে এই খানাপাড়াত খানাপাড়াৰ এটা অংশ যদি অসম আৰক্ষীৰ অধীনত আৰু আন এটা অংশ মেঘালয় আৰক্ষীৰ অধীনত সেয়েহে অপৰাধ আৰু অপৰাধীৰ ক্ষেত্ৰত কেতিয়াবা যদি অসম আৰক্ষীয়ে কম্প্ৰমাইজ কৰিছে আৰু কেতিয়াবা মেঘালয় আৰক্ষীয়ে গা এৰা দিছে যাৰ সুবাৰতেই আজি বছৰ বছৰ ধৰি নিৰ্বিঘ্নে অপৰাধীয়ে চলাই গৈছে তেওঁলোকৰ অপৰাধৰ অবাধ বেহা এইসমূহ কাৰণৰ বাবেই খানাপাড়া এতিয়া অপৰাধৰ হটস্পট বৃহত্তৰ অঞ্চলটোৰ সমস্যাসমূহৰ উদ্ধৃতিৰে ইয়াৰ সমাধান বিচাৰিলে অঞ্চলটোৰ জ্যেষ্ঠ নাগৰিকে খানাপাড়াৰ ভিতৰ ছাইডে কোনো ষ্ট্ৰীট লাইট নাই তাৰপিছত চি চি কেমেৰা ইয়াত দুখনকৈ হস্পিটেল আছে চি চি কেমেৰাৰ ব্যৱস্থাটো নাই আৰু এইটো উমৈহতীয়া জেগা হ'ল এটা হ'ল মেঘালয় আৰক্ষীয়ে কণ্ট্ৰল কৰে এটা হ'ল অসম আৰক্ষীয়ে কণ্ট্ৰল কৰে দুইটা বিভাগে যেতিয়া ঢিলাই দিয়ে তেতিয়াই দুৰ্নীতি বেছি হয় দুষ্কাৰ্য বেছি হয় যিটো আমাৰ সমাজখন ভাঙি চুৰমাৰ কৰে মেঘালয় আৰক্ষীকো অসম আৰক্ষীৰ পৰা অনুৰোধ জনাব লাগে তেওঁলোকো যাতে অলপ কণ্ট্ৰলিং কৰে কণ্ট্ৰলিং নোহোৱাৰ কাৰণে এইটো অৱস্থা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ হিচাপে এই জেগাটো যেনেধৰণে চিকিউৰিটি হ'ব লাগিছিল সেই চিকিউৰিটিটো ইয়াত হোৱা নাই তেনেধৰণে চেকিং হোৱা নাই বাঢ়ি অহা অবাধ বেহা আৰু অনৈতিক কাৰ্যকলাপে দিনক দিনে লেতেৰা কৰিছে খানাপাড়াৰ সামাজিক ছবিখন যিটো স্থানত আৰক্ষীৰ দৃষ্টি অধিক তীক্ষ্ণ হ'ব লাগিছিল তাত আৰক্ষীৰ সোপাঢিলা নিৰাপত্তা ব্যৱস্থা কিয় প্ৰশ্নৰ উত্তৰত মহানগৰ আৰক্ষী আয়ুক্তই ক'লে এইটো নিৰাপত্তাৰ লেপচৰ কাহিনী নহয় কাৰণ এজন পিতৃ মাতৃৰ লগত বন্ধুত্ব স্থাপন কৰা এগৰাকী অচিনাকি ব্যক্তিয়ে সেই শিশুটি ওচৰত ফুৰাবলৈ লৈ যাওঁ বুলি কৈছে আৰু মাক দেউতাকে দিছে গতিকে আমি প্ৰতিজন ব্যক্তিৰ লগতে পুলিচ দি ৰাখিব নোৱাৰোঁ সেইটো নিৰাপত্তাৰ লেপছ বুলি মই কেতিয়াও নাভাবোঁ এতিয়া কথা হ'ল উত্তৰ পূবৰ ট্ৰানজিট পইণ্ট এই খানাপাড়াক অপৰাধৰ কৰাল গ্ৰাসৰ পৰা উদ্ধাৰ কৰিব কোনে সাহস হ'বনে চৰকাৰ প্ৰশাসনৰ ভিডিঅ' জাৰ্নেলিষ্ট পৱন কলিতাৰ সৈতে ঋষিৰাজ বৰুৱাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত